মৰমৰ ছাত্র ছাত্রী সকল আশা কৰো তোমালোক সকলো কুখলে আছা আৰু যিদৰে মই আগৰ ভিডিঅ' কিটা পঠাইছিলোঁ পাৰ্ট 2 ৰিডিং নিশ্চয় তোমালোকে ঘৰত পঢ়িছা আহাচোন আজি আমি পাৰ্ট 2 একেবাৰে শেষৰ পেৰাগ্ৰাফটো লৈ আহোঁ আৰু পেজ নম্বৰ 21 নিশ্চয় মন কৰিছা এই 21 নম্বৰ পেজ উলিয়াই লোৱা আৰু পাৰ্ট 2 লেসন নম্বর 2 উরুকা এডভেঞ্চার পার্ট 2 একেবারে শেষর প্রেগাটো লৈ আহা ওহ মাই গুড লর্ড হে মোর ভগবান সিহঁতে ভয় খাই চিঞৰিছে ইটস এ ঘোষ্ট এইটো এটা ভূত ৰান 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 মহেন স্ক্ৰিমড দৌৰা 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 মহেনে খুব জোৰেৰে চিঞৰিছে কাক চিঞৰিছে তাৰ লগৰ চাৰিজন বন্ধু আৰু সি নিজে দলটোৰ দলপতি আছিলে মুঠ পাঁচজন ল'ৰাই কি কৰিছিলে শান্তিৰামৰ বাৰীলৈ মাঘৰ বিহুৰ উৰুকাৰ ৰাতি শাক পাচলি চুৰ কৰিবলৈ গৈছিল আৰু সেই শাক পাচলিৰ বাৰীৰ মাজতে এটা কলা জাবৰৰ নিচিনা দম বহি আছিলে সিহঁতে অলপো ভক্ষেপ কৰা নাছিলে কিন্তু যেতিয়া জাবৰৰ নিচিনা কলা দমটো লৰচৰ কৰি থিয় হৈ সিহঁতক খেদি আহিল সিহঁতে যিমান শাক পাচলি ছিঙিছিলে চব তাতে পেলাই দৌৰিছে হে মোৰ ভগৱান ভয় খাই গৈছে ভয় খাই কৈছে যে হে মোৰ ভগৱান এইটো এটা ভূত পলোৱা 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 দে অল ডেষ্ট পাষ্ট দ্য অপেন নঙলা চব তাতে এৰি সিহঁতে মাত্ৰ দৌৰিছে ক'লে সেই নঙলাডালৰ ফালে যিখন নঙলা সিহঁতে খুলি থৈ গৈছিলে খুলি বাৰীত সোমাইছিলে এণ্ড ডেন টু দি ৰোড আৰু নঙলাডালেদি ওলাই আহি মূল ৰাস্তাটোত সিহঁতে উঠিছেহি দ্য বয়জ ৰেন ফ্ৰেণ্টিকেলি ল'ৰাখিনিয়ে একদম উন্মত্তভাৱে দৌৰিছে ফ্ৰেণ্টিকেলি মানে উন্মত্ত মানে একদম বলিয়াৰ নিচিনাকৈ যিমান পাৰে বেগাই খৰকৈ দৌৰিছে লাইক এণ্টিলপছ এণ্টিলপছ হৈছে এবিধ প্ৰাণী শৰপহু বুলি কয় হৰিণা দেখিছা নহয় তোমালোকে সেই হৰিণা প্ৰজাতিৰে শৰপহু এণ্টিলপ মানে শৰপহু শৰপহুৱে যেনেকৈ বেগাই দৌৰিব পাৰে সিহঁতে তেনেকৈ উন্মত্তভাৱে দৌৰিছে যিমান পাৰে কিয়নো সিহঁতে পাছফালে সেই কলা সেইটোক ভূত বুলি ভাবি ভয় খাই দৌৰিছে এণ্ড মেড গুড দে আৰ এস্কেপ আৰু মানে যিমান পাৰে কোনো যাতে বিপদত নপৰক সেই বিপদত যাতে পৰিব লগা নহয় সেইকাৰণে সিহঁতে নিজকে বচাবৰ কাৰণে সমস্ত শক্তিৰে সিহঁতে দৌৰি মূল ৰাস্তাটোত উঠিছেগৈ Soon they were out of the reach of the army men. আৰু ৰাস্তাত উঠাৰ লগে লগে সিহঁতে সেই সৈনিকজনৰ কবলৰ পৰা সিহঁতে কি হ'ল আঁতৰ হ'ব পাৰিলে যদি সিহঁতে বেগাই নদৌৰিলে হয় তেতিয়া শান্তিৰাম নামৰ অৱসৰপ্ৰাপ্ত সৈনিকজনে হয়তো সিহঁতক ধৰি বান্ধি থৈ ল'ব পাৰিলে হয় আৰু সিহঁতে ইমানেই জোৰেৰে বেগাই দৌৰিল যে ল'ৰাকেইটাক শান্তিৰামে ধৰি ৰাখিব নোৱাৰিলে আৰু অতি সোনকালে সিহঁতে শান্তিৰামৰ কবলৰ পৰা ৰক্ষা পৰিল ফাইনেলি অৱশেষত ৰিগেইনিং হিজ ব্ৰেথ মহেন এক্সক্লেইমড মহেনে দীঘল দীঘলকৈ উশাহ কেইটামান লৈ তাৰ গোটেই উশাহটো সি ঘূৰাই লৈছে দৌৰিলে আৰু সি ভাগৰি গ'ল সেইকাৰণে সি খন্তেক ৰৈ দীঘল দীঘলকৈ উশাহ কেইটামান লৈছে লৈ পেলাই কৈছে আশ্চৰ্যজনকভাৱে চিঞৰিছে বিস্ময়কভাৱে সি চিঞৰিছে থেংক গড উই আৰ অল এলিভ ৰক্ষা ভগৱান আমি যে সকলো জীয়াই আছোঁ আজি নহ'লে আমি মৰিলোৱে হয় চাগে বাট কেন উই নট থিংক অফ আদাৰ টাইপছ অফ এডভেঞ্চাৰ মানে এই যে আমি এই বিপদটোৰ পৰা বাচি আহিলোঁ ইমান বিপদৰ মাজলৈ আমি এটা নিশাৰ অভিযান চলাই আগবাঢ়ি গৈছিলোঁ কিন্তু কেন উই নট থিংক আমি জানো তাতোতকৈ বেলেগ এটা ব্যৱস্থা আমি মনলৈ আনিব নোৱাৰিলোঁ হয় জানো বেলেগ এটা বুদ্ধিওতো আমি ভাবিব পাৰিলোঁ হয় অফ আদাৰ টাইপছ অফ এডভেঞ্চাৰ বেলেগ ধৰণৰ কিবা এটা অভিযানৰ কাৰণেওতো আমি কল্পনা কৰিব পাৰিলোঁ হয় এই কথাষাৰ কি কৈছে মহেনে খুব বিস্ময়কভাৱে কৈছে নিশ্চয় বুজি পাইছা ইয়াতে কেইটামান শব্দ আছে মই আণ্ডাৰলাইন কৰি দিছোঁ আৰু পাঠটোত যি যি শব্দ আছে মই সকলো শব্দ অৰ্থ তোমালোকক ইয়াৰ নেক্সট ভিডিঅ'টোত মই তোমালোকক দিম
আগতেও মই তোমালোকক হোৱাটছএপত ইয়াৰ শব্দাৰ্থখিনি পঠাইছোঁ, তথাপিও পুনৰবাৰৰ বাবে মই তোমালোকক শব্দাৰ্থখিনি ভিডিঅ' বনাই তাৰ উচ্চাৰণ আৰু তাৰ অৰ্থবিলাক এবাৰ দিম ইয়াৰ পিছৰ ভিডিঅ'টোত। আৰু তোমালোকে গোটেই পাঠটো পঢ়িবলৈ চেষ্টা কৰিবা। আজি পাঠটো সম্পূৰ্ণকৈ পঢ়ি শেষ কৰিছোঁ আমি, আৰু আশা ৰাখিছোঁ তোমালোকে ঘৰত পুনৰবাৰৰ বাবে পঢ়িবা। থেংক ইউ।